Hi guys, welcome back to my new vlog. আশা কৰো আপোনালোক সকলো ভালে আছে। মুস্তাক নাছৰিনৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ দিনটোতনো মই কি বনালো সকলোবোৰ শেয়াৰ কৰিম আপোনালোকৰ লগত। ভিডিওটো শেষলৈকে চাই থাকিব। মাছ বাছি লোৱা হৈ গ'ল। মাছৰ পেটৰ পৰা কণী ওলাইছে আৰু মাছৰ কণীখিনি মই আলুৰ সৈতে ভাজি বনাম। চাই থাকিব ভিডিওটো শেষলৈকে। এটা আলু মিহি মিহিকৈ কুটি লৈছোঁ। লগত লৈ লৈছোঁ পিঁয়াজ, জলকীয়া, এইখিনিও ভালকৈ মিহিকৈ কুটি ল'ম। কুটি লোৱা আলু, পিঁয়াজ, জলকীয়াখিনি ধুই লৈছোঁ আৰু ইয়াৰ লগত এইবাৰ মিক্স কৰি দিছোঁ মাছৰ কণী, জলকীয়া গুড়ি, হালধি গুড়ি আৰু নিমখ। এইখিনি মোৰ মিক্স কৰি লোৱা হৈ গৈছে। অলপ সময়ৰ কাৰণে থৈ দিম। এই 2 পিচ মাছ ফ্ৰাই কৰিম। তাৰ বাবে লৈ লৈছোঁ জলকীয়া গুড়ি, হালধি গুড়ি আৰু জোখমতে নিমখ। মছলাৰে মাছ 2 পিচ ভালকৈ সানি লৈছোঁ। এইবাৰ কেৰাহীত তেল গৰম কৰি লৈছোঁ আৰু গৰম তেলত মাছ 2 পিচ মই দি দিম। মাছ ভাজি লোৱা হৈ গৈছে। কেৰাহীত আৰু অকণমান তেল দি লৈছোঁ। এতিয়া গৰম তেলত দি দিছোঁ কেঁচা জলকীয়া আৰু এই মাছৰ কণীখিনি দি লৈছোঁ। এইবাৰ গেছৰ ফ্লেম ল' কৰি ভালকৈ সিজিবলৈ দিম। এয়া চাওক আলু সিজি আহিছে, মাছৰ কণী ভাজা হৈ গৈছে। এইখিনি এতিয়া নমাই ল'ম।
ৰেডি হৈ গ'ল মোৰ মাছৰ কণী ভাজি। আৰুনো কি বনাইছোঁ জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মৰিচা শাকৰ ঠাৰিৰে মাছৰ তৰকাৰী বনাম। তাৰ বাবে প্ৰথমতে মৰিচা শাকৰ ঠাৰিখিনি ভালদৰে গুচাই লৈছোঁ। মৰিচা শাকৰ ঠাৰিখিনি ভালদৰে ধুই পৰিষ্কাৰ কৰি লৈছোঁ। এইবাৰ কেৰাহীত তেল গৰম কৰি তেলত দি দিছোঁ জোখমতে মছলা আৰু পিঁয়াজ জলকীয়া। এইবাৰ মাছ যোগ কৰি দি এইখিনি এতিয়া ভালদৰে অলপ টাইম ভাজি ল'ম। মছলা ৰেডি হৈ গৈছে। এইবাৰ মই মৰিচাৰ ঠাৰিখিনি যোগ কৰি দিছোঁ। এইবাৰ জোখমতে পানী দি ঢাকন মাৰি সিজিবলৈ দিম। এয়া চাওক মৰিচাখিনি কিমান ধুনীয়াকৈ সেউজীয়া হৈ আছে। ৰেডি হৈ গ'ল মোৰ তৰকাৰী। লাইক কমেন্ট শেয়ার করবেন, সাবস্ক্রাইব করবেন। এইবাৰ বনাব লৈছোঁ বন্ধাকবিৰ কাবাব। বন্ধাকবিৰ কাবাব বনাবলৈ বন্ধাকবিটো প্ৰথমতে মিহিকৈ কুটি লৈছোঁ। বন্ধাকবি কুটি লোৱা হৈ গৈছে। এইবাৰ এতিয়া নিমখ দি ভালকৈ সানি ল'ম। এয়া চাওক সানি লোৱা হৈ গৈছে। এইবাৰ এতিয়া ভালদৰে ধুই চাফা কৰি ল'ম। বন্ধাকবিৰ পৰা পানী নিগৰাই লৈছোঁ আৰু এইবাৰ ইয়াত যোগ কৰি দিম পিঠাগুড়ি। লগত দি দিছোঁ কুটি লোৱা ধনিয়া পাত, পিঁয়াজ, জলকীয়া। দি দিছোঁ জোখমতে নিমখ। আৰু দি লৈছোঁ জলকীয়া গুড়ি, হালধি গুড়ি। আৰু অকণমান জিৰা গুড়ি। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। আৰু অলপমান পিঠাগুড়িৰ প্ৰয়োজন হৈছে। মই আৰু অকণমান পিঠাগুড়ি দি ল'ম। এইবাৰ ৰিফাইন তেল গৰম কৰি গোটেই কাবাবখিনি ভাজি ল'ম।
এনেদৰে বন্ধাকবিৰ কাবাব বনাই আপোনালোকে ভাতৰ লগতো খাব পাৰে বা আবেলি সময়ত চাহৰ লগতো খাব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ। আৰু যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিবৰ বাবে। ভালে থাকিব, সুস্থ থাকিব, লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। গুড নাইট।